Namaskar. News 18 Assam Northeast bikhe khomprasharoi mai rashmita swagatam janaisu. Railway bibhagore gurutwapurna prohongo ajil wehisu. 2019 borhor pray Bharatiya Railway brihat luksanor sammukhin hoi ahise. Pray 55 lakh tokar luksanor sammukhin hoise Bharatiya Railway. Vande Bharat Expressor oprot durbitoy kora kila borokhonor babe 55 lakhoru odhik luksanor sammukhin hoibolika hoise Bharatiya Railway. এই উদ্বেগজনক তথ্য আজি সদনত সদৰি কৰিছে ভাৰতীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে বন্দে ভাৰত এক্সপ্ৰেছত কিল নিক্ষেপৰ ঘটনাত এতিয়ালৈকে 151 জন দুৰ্বৃত্তক আটক কৰা হৈছে দেশত বৰ্তমান 25 খন বন্দে ভাৰত এক্সপ্ৰেছ চলাচল কৰি আছে বুলি সদনত জানিবলৈ দিছে অশ্বিনী বৈষ্ণৱে লগতে ৰেল মন্ত্ৰী গৰাকী আজি উল্লেখ কৰিছে যে জি সমূহ স্থানত আসলতে এনে ধৰণৰ ঘটনা সংঘটিত হৈ আছে কে দুৰ্বিতৰ সন্ধানত আৰক্ষী জুতিয়া অভিযান অব্যাহত ৰাখিছে আৰু সংশ্লিষ্ট এলেকাসমূহত এতিয়া সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰিছে আৰক্ষী যাতে এনে ধৰণৰ ঘটনাৰ পুনৰাবৃত্তি নহয় উল্লেখযোগ্য যে কেৱল বন্দে ভাৰত এক্সপ্ৰেছ নহয় এনে ধৰণৰ বহু ভাৰতীয় ৰেল যিসমূহ চলন্ত অৱস্থা থাকে সেইসমূহ হলো একাংশ দুৰ্বিতৰ খিলগুটি নিক্ষেপ কৰে যাৰ ফলত ভাৰতীয় ৰেলৱে যথেষ্ট লোকসানৰ সন্মুখীন হৈ আহিছে অত্যাধুনিক প্ৰযুক্তিৰ বন্দে ভাৰত এক্সপ্ৰেছে উপকৃত কৰি আহিছে ভাৰতীয় ৰেল যাত্ৰীসকলক কিন্তু একাংশ দুৰ্বিতৰ অপৰাধ মানসিকতাৰ বাবে ৰেল বিভাগ যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে যিটো যথেষ্ট দুৰ্ভাগ্যজনক